নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে প্রাইম টাইম 18 ষ্টুডিঅত মগিতাশ্রী প্ৰথমটো খবৰ দীৰ্ঘ দিনে মন্ত্রী হৈ থকাৰ সময়তো মাটি বাৰীৰ কাম দালালক নিদিয়াকৈ নিজে কৰাৰ সাহস গুটাব পৰা নাছিল ছয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অতিৰিক্ত উপায়ুক্ত ৰাজস্থকৰ বিষয়াসকলৰ সৈতে বৈঠকত এই মন্তব্য কৰি মুখ্যমন্ত্রী ডক্টৰ শর্মাই কলে যে এতিয়াৰে পৰা চৰকাৰী কাৰ্যালয়ত নচলিব দালাল ৰাজ কোনো কাৰণতে ৰাজ্যত মাটিৰ দালাল থাকিব নোৱাৰিব প্ৰশাসনীয় বিষয়াক সন্মুখত বহুৱাই লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ হুংকাৰ সবতে থাকিব মোৰ নজৰ মাত্ৰ ছমাহ সময় দিলো চৰকাৰী অফিচৰ পৰা দালাল গুচি যাব লাগিব মই অল চাৰ্কল অফিচাৰক একদম ইন নো আনচাৰ্টেন টাৰ্মছ কৈছো যে মই চিফ মিনিষ্টাৰ থকালৈকে মাটিৰ কাম দালালৰ হাতেদি হ'ব নোৱাৰিম দিছ ইজ দ্য ফাইনেল এক্ট অফ মিশন বসুন্ধৰা তসুন্ধৰা চাইড কিয় কৰিবলগীয়া হৈছে কাৰণ কোনো মানুহে মই নিজে আজিলৈকে কৰিব পৰা নাই ক'লে দাদা নাযাব এইটো দহ পাঁচ দিন লাগে অমুকক দিব্যসী কৰি আনি দিম মই সব ডিষ্ট্ৰিক্টক কৈছো যে সবৰ ওপৰত মোৰ নজৰ থাকিব আৰু এইটো চেঞ্জ কৰিবই লাগিব উইদিন ছমাহ সাধাৰণ বিধৱা মানুহ এজনীও গৈ পেলাই নিজৰ মাটি নিজৰ নামত কৰিব পৰা পৰিৱেশ মুখ্যমন্ত্ৰীয়ে কলে মন্ত্ৰী হৈ থকাৰ পিছতো মাটিৰ দালালৰ হতুৱাইহে মই কাম কৰিবলগীয়া হৈছিল মিছন বসুন্ধৰা আৰম্ভ হোৱাৰ পূৰ্বে দালালবোৰক মাটি আনি গামোচা পিন্ধাই বিদায় দিব লাগিব যিবিলাক মাটিৰ দালাল মানে শব্দটো প্লেইনলিয়ে মই কৈছো সিহঁতি মোৰ নিজৰ কামো মই সিহঁতক দিলেহে কৰাইছো আৰু তাকো মই মন্ত্ৰী হৈ থাকোঁতে মই নিজৰ কাম সিহঁতক দি কৰাইছোঁ পাব্লিকলৈ নহয়গৈ কামটো কাৰোবাক ধৰিব লাগিব যেতিয়া মিছন বসুন্ধৰা চলিব তাতে দালাল য'ত দালাল যায় মই কিন্তু এৰেষ্ট কৰাই দিম গতিকে অফিচত গৈ মিছন বসুন্ধৰা ষ্টাৰ্ট হোৱাৰ দিনাখন দালালখিনিক মাতি আনি গামোচা দি যে তহঁতি এইকেইদিন নাহিবি সকলো চাৰ্কল অফিচাৰক মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিলে মই মুখ্যমন্ত্ৰী হৈ থকালৈকে কোনো মাটিৰ কাম দালালৰ হতুৱাই কৰিব নোৱাৰিব মই অল চাৰ্কল অফিচাৰক একদম ইন নো আনচাৰ্টেন টাৰ্মছ কৈছো যে মই চিফ মিনিষ্টাৰ থকালৈকে মাটিৰ কাম দালালৰ হাতেদি হ'ব নোৱাৰিম আৰু তোমালোকে গোটেইকেইজন দালাল জানা কোনো এজন ডি চি কোনো এজন এ ডি চি কোনো এজন চাৰ্কল অফিচাৰে আজিলৈকে এইটো চিন্তা কৰা নাই যে মোৰ তাত দালালে কিয় কামটো লৈ আহে পাব্লিকজন শিক্ষকজন কিয় নাহে ডাক্তৰজন কিয় নাহে তোমালোকৰ পিছত অহাৰ পৰা কোনোবা ডাক্তৰ ডাক্তৰ দেখিছা ভাল মানুহ আহিছে চব ক'ত আহিছে গোটেই তাতে কনভাৰ্চনৰ কাৰণেতো মই নকওঁ মানুহৰ নাম ক'লে বেয়া হয় আৰু মুখ্যমন্ত্ৰীয়ে ক'লে দালালি চলি থাকিলে ৰাজ্য কেতিয়াও আগবাঢ়ি যাব নোৱাৰে একোজন চাৰ্কল অফিচাৰৰ বিপৰীতে তিনি চাৰিজনকৈ লোকক দায়িত্ব দিয়া হৈছে সকলো চাবৰ বাবে কামৰূপ মেট্ৰত সাত হাজাৰ ফাইল পৰি আছে ৰাতি নুশুই হ'লেও সকলো কাম সাত তাৰিখৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব দ্বিতীয় অফিচত গ'লে দালাল লগত লাইচেঞ্চ নাপায় মাটিৰ কাগজ দালাল নহ'লে মাটিৰ কাগজ কাৰেকশ্যন নহয় এইটো নহ'লে আমাৰ ষ্টেট ক'তো কেতিয়াও আগবাঢ়িব নোৱাৰে মেট্ৰ' এ ডি চি কোন সাত হাজাৰ কিয় পৰি থাকিব লাগে আৰু উকিলে উকিল কিয় ধৰিব লাগে মাটিৰ লেণ্ড চেল পাৰ্মিশ্যনত ইয়াত উকিলৰ কি কাম আছে খুজিব কিয় আহিম সেইটোতো উকিলৰ কাম নহয় এই যি পোন্ধৰশ লেণ্ড চাৰ্মিশ্যন কৰি আছে তুমি আৰু ডি চি এমক আহি লগ কৰিবা সাত তাৰিখৰ ভিতৰত চাৰ্কল অফিচাৰ গোটেইকেইজনে ৰাতিয়ে নুশুই হ'লেও ক্লিয়াৰ কৰি সাত অক্টোবৰৰ দিনাখন ক্লিন কৰি দিব লাগিব অবজেকশ্যন আছে পেপাৰত দিয়া অবজেকশ্যন আছে পেপাৰত দি দিয়া যে এইখিনি অবজেকশ্যন আছে কাৰণে আমি কৰিব পাৰোঁ কিন্তু অবজেকশ্যন নোহোৱাটো পোন্ধৰশ তাত আছে আৰু তোমালোকক এটা কথা ক'লো যে সাত দিনতকৈ কাৰো লেণ্ডছেট এইটো ডকুমেণ্টছহে চাব লাগে কাগজহে চাব লাগে মানুহক অল্ড পাত্তা নিউ নাম্বাৰ নিউ এইবিলাক পগলা কৰি থাকিব নালাগে ৰাজহ প্ৰশাসন আৰু দুৰ্যোগ ব্যৱস্থাপনা বিষয়ক লৈ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মঙলবাৰে অনুষ্ঠিত হয় অতিৰিক্ত উপায়ুক্ত ৰাজহ চক্ৰ বিষয়া আৰু সংলগ্ন চক্ৰ বিষয়াসকলৰ ৰাজ্যিক সন্মিলন
এই সন্মিলনত এই অংশলৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সরকারি কার্যালয়ের পর দুর্নীতি উৎখাত করবার বাবে কঠোর হবলৈ নির্দেশ দিয়ে বিষয়াসকল। দিস বসুন্ধরা হোয়াই আই এম টেকিং নট ফর এনিথিং, 2 লাখ মানুষের কেস কবাত হলে হব কবাত রূপহীন কোনবা মানুষে পট্টা পায় নাপায় মানকাসার পায় নাপায় হার্ডলি আই এম বোর্ডার। কিন্তু মূল কথাটো হল যে অসমৰ সংস্কৃতিটো বদলিব লাগে, যে সার্কেল অফিসারত উই হেড হাই মই যাব পাৰো, দুখিয়া বিধবা মানুহ এজনীও যাব পাৰে, কামটো কৰাই লৈ আহিব পাৰে, মোৰ নিজৰ মাটিটো মই বিক্রি কৰিম, এইটো কথাৰ কাৰণে কাবাক কিবা দিব লাগে নেকি? আৰু কালি অফিচ কেইটাত গৈয়ে গামোচা দি লাল কেইটাক বিদায় দিয়া প্ৰথম, আৰু মই থপিয়াব লাগিলে বেয়া হব, কিন্তু একদম বোলে ভাই আৰু যি হল হল, আজিৰ পৰা আহিব নালাগে, লাগিলে সিহঁতক মুদ্রা লোন টোন যি আছে নাম কেইটা দি দিবা, মই যোগাড় কৰি দিম, কিন্তু এই আৰু মাটিৰ কামত আৰু সোমাব নালাগে। এই সন্মিলনতে 2023 চনৰ 31 ডিচেম্বৰৰ ভিতৰত অসমৰ সকলো মাটিৰ কাম ডিজিটেল হৈ যাব বুলিও ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায়। ঋত্বি কৌশিকৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। ৰেমোটৰ গুৰুত্বপূৰ্ণ বাতৰি। অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত কইনাডৰাত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে। কইনাডৰাত আৰু আছু নেতৃত্বৰে আলোচনাত বহিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। অসম চুক্তিৰ 6 নম্বৰ দফা সন্দৰ্ভত বৈঠকত বিশেষ আলোচনা হৈছে। বৈঠকত উপস্থিত আছে অসম চুক্তি ৰূপায়ণ মন্ত্ৰী অতুল বৰা, উপস্থিত আছে মন্ত্ৰী পীযুষ হাজৰিকা, কেশৱ মহন্ত উপস্থিত আছে, মন্ত্ৰী কেশৱ মহন্তৰ লগতে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীও এইখন বৈঠকত উপস্থিত আছে। আছুৰ হৈ সভাপতি দীপাংক কুমাৰ নাথ আৰু সাধাৰণ সম্পাদক শংকৰ বৰুৱাৰ লগতে মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য উপস্থিত আছে, কেইবাগৰাকীও আন আছুৰ বিষয়ববীয়াৰ সৈতে। বৈঠক আৰম্ভ হোৱাৰ পূৰ্বে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কি কৈছিল সেয়া প্ৰথমে শুনাই ল'বলৈ বিচাৰিছো। বছৰৰ পিছত অসম চুক্তি ৰূপায়ণৰ বিষয় সন্দৰ্ভত অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত আজি আলোচনা অনুষ্ঠিত হ'ব আৰু আমি ফলাফল আশা কৰি আলোচনাত অংশগ্ৰহণ কৰিবলৈ আহিছোঁ। আৰু আমি আশা কৰিম সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসম চুক্তিৰ সকলো বিষয়ত অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ সুৰক্ষিত হ'ব পৰাকৈ ফলাফল গ্ৰহণ কৰিব। সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত এই আলোচনা অনুষ্ঠিত হ'ব আমি আশাৰে আহিছোঁ, ফলাফল আশা কৰি আহিছোঁ। আৰু 16 বছৰৰ পিছত যিহেতু আলোচনা অনুষ্ঠিত হ'ব, অসমৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰিব পৰাকৈ সন্মানীয় মুখ্যমন্ত্ৰীগৰাকীৰ পৰা আমি আশা বিচাৰি আলোচনা অংশগ্ৰহণ আশাৰে আলোচনালৈ আহিছোঁ আৰু সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ফলাফল দিব বুলি আমি আশা কৰি আহিছোঁ। প্ৰতিটো দফা সময় নিৰ্ধাৰিত কাৰ্যসূচীৰ জৰিয়তে ৰূপায়ণ কৰাৰ বিষয়ত আমি আলোচনা আৰম্ভ কৰিম আৰু আমি এটা আস্থা ৰাখিছোঁ যে খুব যোগাত্মকভাৱে আহিছোঁ যিহেতু অসমৰ স্বাৰ্থত অতদিনে সমাধান নোহোৱা অসম চুক্তিৰ কেইবাটাও দফা সমাধানৰ দিশত নিশ্চয় ৰাস্তা এটা ওলাব। মানে চুক্তি সম্পাদন হোৱাৰ পিছত ছাত্ৰ সন্থাই অকল আন্দোলনে কৰি আছোঁ আৰু বৰ্ডাৰ চিলকে ধৰি যিবোৰ কথা অসম চুক্তিত উল্লেখ আছিল প্ৰায় কথাই মূল কথাসমূহ এতিয়া ৰূপায়িত হোৱা নাই। গতিকে এটা নতুন উদ্যোগ লৈছে, 100 দিনমান হৈছেহে চৰকাৰ গঠন হোৱা, কিন্তু ইমান সোনকালে এটা যোগাত্মকভাৱে আলোচনা আৰম্ভ কৰিব খুজিছে। গতিকে আমি সৰ্বসম ছাত্ৰ সন্থাইও এটা যোগাত্মক দৃষ্টিভংগীৰে আহিছোঁ, আলোচনাৰ ফলাফলৰ পিছত আমি আশ্বস্ত হ'ম। এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল, 4গৰাকী মন্ত্ৰী উপস্থিত আছে, মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত এইখন বৈঠক অনুষ্ঠিত হৈছে আছুৰ সৈতে, অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত 6 নম্বৰ দফাৰ কথা নিশ্চয়কৈ আহিব, কি কি আলোচনা হৈছে আৰু কিমান দীঘলীয়া চলিব পাৰে এইখন বৈঠক? হয়, প্ৰায় ধৰক আমাৰ 3:30 বজাৰ পৰাই এই সভাখন অনুষ্ঠিত হৈছে আৰু ইয়াত যদি মই কওঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কেইবাজনো মন্ত্ৰী, বিশেষকৈ সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী অতুল বৰা আৰু ইয়াতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত উপস্থিত আছে, পীযুষ হাজৰিকা উপস্থিত আছে, ৰঞ্জিত কুমাৰ দাস, চন্দ্ৰমোহন পাটোৱাৰী তেখেতসকল উপস্থিত আছে আৰু সদৌ অসম ছাত্ৰ সন্থাৰ ফালৰ পৰা তেখেতসকলৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য সভাপতি আৰু সম্পাদককে লৈ তেখেতসকলৰ কেন্দ্ৰীয় সমিতিৰ যিসমূহ নেতা আছে সকলোকেইজনে আহি উপস্থিত হৈছে আৰু সভাখনতে আমাৰ
যে আৰক্ষী সঞ্চালক প্ৰধান আৰু লগতে কেইবাজনো যি শীৰ্ষ বিষয়া ইয়াৰ উপস্থিত আছে, সভাখন যথেষ্ট সময় ধৰি চলি আছে। কিন্তু ভিতৰৰ পৰা আমি যিখিনি খবৰ জানিছোঁ যে এই মুহূৰ্তত আচলতে সদৌ অসম ছাত্ৰ সন্থা যিটো 1985 চনত যিধৰণে যেতিয়া তেতিয়া সদৌ অসম ছাত্ৰ সন্থা আৰু গণসংগ্ৰাম পৰিষদৰ সৈতে সেই সময়ৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে যিধৰণে ছাইন কৰিছিলে যে অসম চুক্তিৰ তাত কি কি দফা ইতিমধ্যে ৰূপায়িত হ'ল সেইসমূহ দেখুৱাই আছে আৰু কিখিনি হ'বলৈ বাকী আছে এই গোটেইখিনি প্ৰজেকশ্যনত ইতিমধ্যে দেখুওৱা হৈ আছে। আৰু কিছু সময় আমি হয়তো ধৰি লৈছোঁ 10-15 মিনিট পিছত এই সভাখন শেষ হ'ব। তাৰপিছত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে বাহিৰলৈ আহি সংবাদ মাধ্যমক সম্বোধন কৰিব আৰু সমান্তৰালভাৱেই সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য বা তেওঁলোকৰ সভাপতি দীপাংকৰ নাথ, সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা তেখেতসকলেও যি সংবাদ মাধ্যমক সম্বোধন কৰিব। আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃবৰ্গ যেতিয়া ভিতৰলৈ সোমাই গৈছিলে তেতিয়া তেখেতসকলে আমাক জনাইছিলে যে বহুখিনি অসম চুক্তিক এতিয়াও ৰূপায়িত হ'বলৈ বাকী আছে। গতিকে আজি এই মিটিংখন আমি আমাৰ যিমানটো মনত আছে যে 2005 চনতে এই কইনাধৰাতে তেতিয়াৰ মুখ্যমন্ত্ৰী প্ৰয়াত যে তৰুণ গগৈ তেখেতৰ যে পৌৰহিত্যতে এখন সভা অনুষ্ঠিত হৈছিলে, অসম চুক্তিক লৈ সদৌ অসম ছাত্ৰ সন্থাৰ সৈতে দ্বিপাক্ষিক বৈঠক আছিলে আৰু সেই বৈঠকতে কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে। গতিকে কইনাধৰাত আজি 16 বছৰৰ পিছত সদৌ অসম ছাত্ৰ সন্থাক পুনৰ চৰকাৰে নিমন্ত্ৰণ কৰিছে, সভাখন চলি আছে বৰ্তমান সময়ত গীতাশ্ৰী। আৰু যদি কেইটামান কথা আমি ক'বলৈ যাওঁ যে যদি অসম চুক্তিৰ ফালৰ পৰা চোৱা যায় ইতিমধ্যে কেইবাটাও ৰূপায়ণ হৈছে, ৰূপায়ণ হোৱা কামবোৰ হ'ল নুমলীগড়ৰ তেল শোধনাগাৰ বা কৃষি বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, আমাৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বা স্থায়ী ৰাজধানী বা আমিনগাঁও যি IIT প্ৰকল্প আছে এইবোৰ অসম চুক্তিৰ আধাৰতে নিৰ্মাণ হৈছে, তাৰকা গৃহ নিৰ্মাণ হৈছে। গতিকে তাৰ উপৰি যিখিনি বৰ্ডাৰ চিল হ'বলৈ বাকী আছে বা NRCও হৈ গ'ল ভুলে শুদ্ধ হয়, গতিকে এই গোটেই কথাবিলাক এতিয়া বিশ্লেষণ হৈ আছে। গতিকে যিখিনি আমাৰ খিলঞ্জীয়াৰ যিখিনি ৰক্ষা কবচ বুলি কোৱা হৈছে 5 নম্বৰ দফা 6 নম্বৰ দফা এই গোটেই কথাবোৰ পুংখানুপুংখভাৱে আলোচনা হোৱাৰ পিছত আজি এটা সিদ্ধান্তত উপনীত হ'ব। হয়তো আশা কৰা হৈছে যে বৰ্তমানৰ চৰকাৰৰ সময়তে যিহেতু সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী বৰ্ডাৰ চিল কৰালৈ কথা আছে, বহু জেগাত এতিয়াও বৰ্ডাৰ উন্মুক্ত হৈ আছে, গোটেই কথাবিলাকে আজি সভাত স্থান পাব আৰু সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা তেওঁলোকে পতিয়ন যাবনে নাই এই কথাখিনি চাব লাগিব। কাৰণ কা যিখন বিপুল বৰ্মা যি সময়ত আচলতে মুখ্যমন্ত্ৰীৰ সেই সৈতে আলোচনা মিলিত হোৱাৰ পূৰ্বে সাংবাদিকৰ আগত বক্তব্য দাঙি ধৰিছিল আছু নেতৃত্বৰ যথেষ্ট আশাবাদী তেওঁলোক আছিল, আশাবাদী তেওঁলোকক দেখা গৈছে দীপাংকৰ কুমাৰ নাথেই হওক বা আছু মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যই হওক। এতিয়া কথা হৈছে খিলঞ্জীয়া প্ৰসংগটো লৈ বা খিলঞ্জীয়া শব্দটোক লৈয়ে বিভিন্ন ধৰণৰ তাত চিন্তা চৰ্চা হৈছে, বিভিন্ন মতামত দিয়া হৈছে। তেনে সময়ছোৱাত আচলতে খিলঞ্জীয়া কোন হ'ব, এইবোৰ বহুখিনি প্ৰসংগ আচলতে আহি পৰিব। আজি হয়তো কিবা এটা নতুনকৈ আকৌ এটা স্থবিৰ হৈ পৰাৰ পিছত আকৌ এটা হয়তো আৰম্ভণি বুলি ক'ব পাৰি। চাওক গীতাশ্ৰী, ইতিমধ্যে অসম বিধানসভাত সেই সময়ত যে অধ্যক্ষ আছিলে, আজি তেখেত আমাৰ মাজত নাই, প্ৰণৱ কুমাৰ গগৈ, তেখেতে অসমীয়াৰ সংজ্ঞা নিৰ্ধাৰণ কৰিব বিচাৰিছিলে, সেইটোও অসম চুক্তিৰ এটা ফচল। গতিকে আজি আৰু এটা কথা মই প্ৰসংগত আনি আনিছিলোঁ যে যিটো অসম চুক্তি সেই অসম চুক্তিত লিখা আছিলে যে 1971 চনৰ 25 মাৰ্চলৈকে সেই সময়লৈকে বিদেশী চিনাক্তকৰণৰ এটা কাট অফ ডেট আছিলে, কিন্তু যিহেতু আপোনাৰ নাগৰিকত্ব সংশোধনী আইনখন 2014 চনলৈকে গতিকে অসম চুক্তি উলংঘা কৰা হৈছে। এই গোটেই বিষয়বিলাক আজি কইনাধৰাত ইতিমধ্যে আলোচনাত স্থান পাইছে। গতিকে ওলাই অহাৰ পিছত আমি জানিব পাৰিম যে সদৌ অসম ছাত্ৰ সন্থাৰ কি ধৰণৰ মন্তব্য হ'ব বা অসম চৰকাৰৰ ফালৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বা তেওঁলোকৰ অন্যান্য মন্ত্ৰীসকলে কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব নেকি। কিন্তু মুঠৰ পৰা এটা কথা ক'ব পাৰি যে আজি 16 বছৰ আগতে এই স্থানতে এখন সভা অনুষ্ঠিত হৈছিলে, দ্বিপাক্ষিক বৈঠক, আৰু 16 বছৰ পিছতে আজি একেটা স্থানতে অসম চৰকাৰৰ সৈতে আন এখন বৈঠকত লিপ্ত হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব। গতিকে এটা ফলপ্ৰসূ আলোচনা সকলোৱে আশা কৰিছে, আমি অকণমান সময় ৱেইট কৰিব লাগিব, তাৰপিছতে আমি জানিব পাৰিম যে আজি আলোচনাৰ কোনখিনি কথা বতৰা আলোচনাই স্থান পাইছিলে বা কোনখিনি কথা বতৰা হ'বলৈ গৈ আছে আগন্তুক দিনত অসমৰ স্বাৰ্থত। মই পুনৰ কৈছোঁ যে সদৌ অসম ছাত্ৰ সন্থা সেই সময়ত দেশৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী আৰু গণসংগ্ৰাম পৰিষদৰ এখন চুক্তি কৰিছিলে, সেইখন অসম চুক্তি, তাত কেইবাটাও কাম কাৰ্যকৰী হৈছে আৰু কেইবাটাও কাম কাৰ্যকৰী হ'বলৈ এতিয়াও বাকী আছে। গীতাশ্ৰী, ধন্যবাদ জ্ঞাপন কৰিছোঁ বিপুল বৰ্মন আমাক এইখিনি তথ্য জনোৱাৰ বাবে। সম্ভৱতঃ আৰু কিছু সময়লৈ চলিব এই বৈঠকখন, আমাক সাংবাদিকে জনাইছে ইতিমধ্যে বিপুল বৰ্মন তাত উপস্থিত আছে আৰু যি মুহূৰ্ততে আচলতে বৈঠক অন্ত পৰে সেই মুহূৰ্ততে আমি অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত কি কি আলোচনা হ'ল আমি দৰ্শকক সেয়া জনাম। সেই বৈঠকৰ কভাৰেজত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন, আমি পোনপটীয়াকৈ জনাবলৈ সক্ষম হ'ম। বৈঠক সম্ভৱতঃ আৰু কিছু সময় চলিব, প্ৰায় 3:30 বজাৰ পৰা এই বৈঠকখন আৰম্ভ হৈছে আৰু বৈঠকলৈ যোৱাৰ পূৰ্বে আছুৰ ফালৰ পৰা যি বক্তব্য দাঙি ধৰা দেখা গ'ল যথেষ্ট তেওঁলোক আশাবাদী আৰু আশাৰে তেওঁলোকে এক এক সমাধান হ'ব বুলি, তেওঁলোকে এই গোটেই সমস্যাবিলাকৰ বা ৰূপায়ণৰ ক্ষেত্ৰত এটা সঠিক পদক্ষেপ সম্ভৱতঃ হ'ব বুলি তেওঁলোকে আশা লৈ সেই বৈঠকখনত বহিছে, বৈঠক চলি আছে।
পরবর্তী খবর মোল্লা মোহাম্মদ হাসান আখুন্দ হব আফগানিস্তানের নতুন রাষ্ট্রপ্রধান তালিবানের ডিসিশন মেকিং যে বডি সেই বডির মুরব্বী হিসাবে কার্যনির্বাহ করে থাকা মোল্লা মোহাম্মদ হাসান আখুন্দ তালিবানের জন্মস্থান কান্দাহারের বাসিন্দা তথা তালিবানের অন্যতম প্রতিষ্ঠাপক সদস্য মোল্লা মোহাম্মদ হাসান আখুন্দ হব আফগানিস্তানের নতুন রাষ্ট্রপ্রধান তালিবান শীর্ষ নেতৃত্বর দীঘলীয়া আলোচনার অন্তত নতুন রাষ্ট্রপ্রধান হিসাবে বাছনি উঠিছে মোল্লা মোহাম্মদ হাসান আখুন্দর নাম তালিবানের ডিসিশন মেকিং বডির মুরব্বী হিসাবে কার্যনির্বাহ করে থাকা মোল্লা মোহাম্মদ হাসান তালিবানের জন্মস্থান কানহারার বাসিন্দা তথা তালিবানের অন্যতম প্রতিষ্ঠাপক সদস্য তালিবানে সেনা হিসাবে নহয় ধর্মীয় নেতা হিসাবে সংগঠনত অধিক পরিচিতি থাকা মোল্লা মোহাম্মদ হাসান আখুন্দে পূর্বর তালিবান সরকারত বিদেশ মন্ত্রী হিসাবে কার্যনির্বাহ করেছিল তালিবানের নতুন সরকারত মোল্লা মোহাম্মদ হাসান আখুন্দর সহকারী হিসাবে থাকিব মোল্লা বারাদার আখুন্দ আর মোল্লা আব্দুস সালাম গৃহমন্ত্রী হব সিরাজউদ্দিন হাক্কানি আর বিদেশ মন্ত্রী হিসাবে কার্যনির্বাহ করব মোল্লা আমের খান মুত্তাকিয়ে তালিবানে সরকার গঠনের প্রস্তুতি চলাই থাকার সময়তে কিন্তু বহু আফগান লোক ওলাই আহিছে তালিবানের বিরুদ্ধে রাজপথত সাব্যস্ত করেছে প্রতিবাদ এ আফগানিস্তানের রাজধানী কাবুলর রাজপথের প্রতিবাদ তালিবানের বিরুদ্ধে সাধারণ লোকে প্রতিবাদ সাব্যস্ত করার সময়ত গুলি চালনা করে তালিবানে আহত হয় এগারী সাংবাদিককে ধরে কেবাজনো লোক কেবল কাবুলতে নহয় তালিবানের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করেছে দেশখনের প্রায় কেখন মুখ্য শহরতে লক্ষণীয়ভাবে এই প্রতিবাদ সাব্যস্ত করেছে পনসিরর নেতা আহমদ মাসুদর আহ্বানত তালিবানে পনসির দখল করা বলে দাবি করার সময়তে পনসিরর নেতা আহমদ মাসুদে তালিবানের বিরুদ্ধে দেশখনের জনতাক প্রতিবাদ সাব্যস্ত করবল আহ্বান জানাইছিল আর তার পিছতেই দেশখনের ভিন্ন প্রান্ত দেখা গল প্রতিবাদী জনতা তালিবানের বিরুদ্ধে আমেরিকার ক্যাপিটল হিলতো আফগান সকলে সাব্যস্ত করে তালিবান বিরোধী প্রতিবাদ নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট স্বাগতম জানাইছো অনশনত বহিল প্রতারিত প্রেমিক সাত বছরের প্রেম ঘুরাই বিচারি নামিল প্রতিবাদত এখন অসমতে সংঘটিত এই ঘটনা প্রতিবাদ সাত বছরের প্রেম ঘুরাই বিচারি প্রতিবাদ প্রতারিত প্রেমিকর ন্যায় বিচারি প্রতিবাদ হাতত দাবি সম্বলিত প্লে কার্ড লৈ হাইলাকান্দির আবদুল্লাপুর আরক্ষী চকীর সম্মুখত অনশনত বহিছে এজন যুবক নাম বাহারুল ইসলাম প্রেমত ব্যর্থ হয়ে প্রতিবাদত বহিবলৈ বাধ্য হয়েছে বাহারুল ইসলাম হাইলাকান্দির লালার সেরালিপুর গাঁওয়ের বাহারুল ইসলামর ভিসিংসা গাঁওয়ের এগারী যুবতীরে আছিল সাত বছরিয়া প্রেমর সম্পর্ক পিছে দীর্ঘদিনিয়া প্রেমর সম্পর্কক একাশরিয়া করে যুবতীগীর পরিয়ালে বিয়া ঠিক করিলে অন্য পাত্রর সঙ্গে প্রেমিকারে আন পাত্রর বিয়া ঠিক করার উপায় নেপায় প্রতিবাদ করার কথাকে ভাবিলে ব্যর্থ প্রেমিক বাহারুল ইসলামে হাতত প্লে কার্ড লৈ আরক্ষী চকীর সম্মুখত অনশনত বহিল ঘর মে আকে কুছ বলা তা উন লোক তো কুছ ডরতা হ্যাঁ উন লোক ক্যা কর লেগা তেরে কো মার কে অন্দর ডাল লেগা ইতনা কুছ বলা মে বলা কুছ নেই প্যার কে লিয়ে মে মর সকতা হ্যাঁ জী ভি সকতা হ্যাঁ মে এসা করেগা জো ভি প্যার করেগা না দুনিয়া মে ইতিহাস বনা কে রাখেগা মে এসা হি করনা হ্যাঁ জো ভি শাদী করেগা না ওই দেখনা সহি মেরে কো মে কিস লিয়ে বেটা হ্যাঁ সাত সাল কা প্যার হ্যাঁ মেরে কো কম নেই মেরে কম সে কম তিন লাখ কা খরচা হোগা লেকিন উসমে সে জ্যাদা হোগা লেকিন উতনা হি বল রহা হো লেকিন পয়সা কা বারে মে নেই মেরে প্যার চাহিয়ে বস ইতনা হি প্রতিবাদ ঠিকই করেছিল পিছে আরক্ষীর রঙা চকু সহ্য করব নোৱাৰিলে ব্যর্থ প্রেমিকে ক্ষন্তেক সময়ের পিছতে অনশনস্থলীর পৰা পলায়ন করে বাহাদুর ইসলামে হাইলাকান্দির পৰা রাহুল চক্রবর্তী নিউজ 18 অসম নর্থ ইস্ট
পুনৰ ৰাজনীতিৰ খবৰ। কিয় শাসনলৈ নাহিল কংগ্ৰেছ? বিধানসভা নিৰ্বাচনত 66টা সমষ্টিত কিয় পৰাজিত হ'ল কংগ্ৰেছ? পৰাজয়ৰ কাৰণ বিচাৰি ৰাজীৱ ভৱনত পৰ্যালোচনা বৈঠকত মিলিত হ'ল প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব। কিয় শাসনলৈ নাহিল কংগ্ৰেছ? 66টা সমষ্টিত কিয় পৰাজিত হ'ল কংগ্ৰেছ? পৰাজয়ৰ কাৰণ বিচাৰি প্ৰদেশ কংগ্ৰেছৰ পৰ্যালোচনা বৈঠক। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ 5টা মাহ উকলিল। এই 5 মাহৰ পিছত মঙলবাৰে ৰাজীৱ ভৱনত অনুষ্ঠিত হয় প্ৰদেশ কংগ্ৰেছৰ পৰ্যালোচনা বৈঠক। বিগত নিৰ্বাচনত 126টা সমষ্টিৰ ভিতৰত 95টা সমষ্টিত প্ৰাৰ্থী থিয় কৰাইছিল কংগ্ৰেছে। বাকী সমষ্টিকেইটা এৰি দিছিল মহাজোঁট আৰু AIDFক। কিন্তু 66টা সমষ্টিৰ ভিতৰত কেৱল 29গৰাকী প্ৰাৰ্থীহে কংগ্ৰেছৰ টিকটত জয়লাভ কৰিবলৈ সক্ষম হৈছিল। বাকী সমষ্টিসমূহত কিয় পৰাজিত হ'ল তাৰ কাৰণ বিচাৰি পৰাজিত প্ৰাৰ্থীসকলক লগত লৈ সভাপতি ভূপেন বৰাৰ উপস্থিতিত অনুষ্ঠিত হ'ল এই পৰ্যালোচনা বৈঠকৰ। 95খনত আমি খেলিছিলোঁ, আজি আমি 29জনক মতা নাই, কাৰণ 29টা সমষ্টিত আমি জিকিছিলোঁ। বাকী যিখিনিত আমি হাৰিলোঁ আমি তেখেতসকলক মাতিছোঁ। তেখেতসকলৰ নিশ্চয় দিহা পৰামৰ্শ থাকিব, অভিজ্ঞতা আছে। এখন যুদ্ধৰ জয় পৰাজয় দুয়োটাৰে অভিজ্ঞতাৰ প্ৰয়োজন আছে, গতিকে পৰাজয়ৰ অভিজ্ঞতানো কি। লগতে 6টা সমষ্টিত হ'বলগীয়া উপ নিৰ্বাচন সন্দৰ্ভতো আলোচনা হয় এই বৈঠকত। মূল সমষ্টি থাউৰা আৰু মৰিয়নীত কংগ্ৰেছে অকলেই নিৰ্বাচন খেলাৰ কথা প্ৰকাশ কৰিছে সভাপতি ভূপেন বৰাই। থাউৰা মৰিয়নীটো আমি খেলিমেই, তাততো কোনো সন্দেহ নাই। থাউৰা মৰিয়নী আমি 3 মাহ আগতে জিকিছোঁ। যেতিয়ালৈকে থাউৰা মৰিয়নী ৰাইজে নক'ব যে কংগ্ৰেছে ইয়াত ভেটি নাই বুলি, তেতিয়ালৈকে আমি বেলেগে ক'লে নামানো। থাউৰা ৰাইজে আমাক কৈছে ইয়াত কংগ্ৰেছে খেলিছিলে, জিকিছিলে, কংগ্ৰেছে খেলিব জিকিব। মৰিয়নীত কংগ্ৰেছে খেলিছিলে, জিকিছিলে, এইবাৰ মৰিয়নীত কংগ্ৰেছে খেলিব আৰু জিকিব। এই বৈঠকৰ পিছতে বুধবাৰে জিলা কমিটিসমূহৰ সৈতে ৰাজীৱ ভৱনত অনুষ্ঠিত হ'ব আন এখন বৈঠক। দল শক্তিশালী কৰাৰ বাবে এই বৈঠকতে প্ৰস্তুত কৰা হ'ব ৰূপৰেখা। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰ, News18 অসম নৰ্থ ইষ্ট। মুঠৰ ওপৰত কংগ্ৰেছে আৰম্ভ কৰিছে নতুনকৈ তৎপৰতা। সময় এটা চমু বাণিজ্যিক বিৰতিৰ।